এটা সময়ত এখাজ খাই অন্য খাজৰ বাবে চিন্তা কৰিবলগীয়া হৈছিল তাই। খেলাধূলাটো দূৰৰে কথা, এযোৰ সাধাৰণ ট্ৰেক শ্বুট কিনাও অসম্ভৱ আছিল তাইৰ বাবে। এনে হাজাৰ সমস্যাৰ সৈতে যুঁজিও যেতিয়া তাই তাইৰ সপোনৰ একেবাৰে ওচৰত উপনীত হয়, সেই সময়তে আহি পৰে মাতৃৰ এক কঠিন অস্ত্ৰোপচাৰৰ সময়। আনহাতে অলিম্পিকৰ বাবে প্ৰত্যেকটো মুহূৰ্ততে অতি কঠিন অনুশীলন কৰা তাইৰ জীৱনলৈ যেতিয়া অলিম্পিকৰ সময় আহে, বিশেষ কাৰণত বাতিল কৰা হয় সেই সময়ৰ অলিম্পিকো। আনহাতে অলিম্পিকৰ আগমুহূৰ্ততে কৰোণাটো আক্ৰান্ত হয় তাই, অৰ্থাৎ তাইৰ সপোনৰ আগত বাধা হৈ থিয় হৈ আছিল অনেক কাৰকে। কিন্তু এই হাজাৰ বাধা যুঁজি কেনেকৈ তাই জয় কৰিলে বিশ্ব? প্ৰিয় বন্ধু, অৱগত কৰিব খুজিছোঁ লাভলীনা বৰগোহাঁইৰ কঠিন আৰু মহাপ্ৰেৰণাদায়ক জীৱন কাহিনী, যি আমাৰ বাবে হ'ব পাৰে প্ৰেৰণাৰ এক সাগৰ। আচলতে আজি বক্সিঙৰ জৰিয়তে লাভলীনাক সকলোৱে চিনি পায়, কিন্তু লাভলীনা বক্সিঙৰ সৈতে কেনেকৈ চিনাকি হৈছিল আচলতে সেয়াও সুকীয়া। লাভলীনাই কয় যে এবাৰ সৰু থাকোঁতে দেউতাকে এখন বাতৰি কাগজত কিছুমান মিঠাই বান্ধি লাভলীনাহঁতৰ বাবে লৈ আহিছিল, কিন্তু সেই মিঠাইকেইটাতকৈ লাভলীনাৰ চকু যায় সেই বাতৰি কাকতখনৰ ফালেহে। আচলতে সেই বাতৰি কাকতখনত বিশ্বজয়ী আমেৰিকান বক্সাৰ মহম্মদ আলীৰ বিষয়ে উল্লেখ আছিল। যেতিয়া পিতৃয়ে লাভলীনাক এই মহম্মদ আলীৰ বিষয়ে অৱগত কৰে, লাভলীনা অতি অনুপ্ৰাণিত হয় আৰু সিদ্ধান্ত লয় এগৰাকী বক্সাৰ হোৱাৰ। পিছে সেয়া ইমান সহজ নাছিল, কাৰণ মহম্মদ আলীৰ দৰেই লাভলীনাৰ জীৱনো সমস্যাৰে ভৰি আছিল। কিন্তু মহম্মদ আলীয়েনো নিজৰ জীৱনৰ কঠিনতকৈ কঠিন সমস্যাবোৰৰ সৈতে যুঁজি কেনেধৰণে জয় কৰিছিল বিশ্ব? প্ৰিয় বন্ধু, সেই কাহিনীও আমি সোনকালেই লৈ আহিম। কিন্তু এই মুহূৰ্তত যদি আমি লাভলীনাৰ কথা কওঁ, তেতিয়াহ'লে দেউতাকে মহম্মদ আলীৰ কথা কৈ লাভলীনাকতো অনুপ্ৰাণিত কৰিছিল, কিন্তু সেই অনুপ্ৰেৰণা ভাঙিবলৈ বাস্তৱৰ যেন প্ৰত্যেকটো মুহূৰ্তই অপেক্ষা কৰি আছিল তাইৰ বাবে। কাৰণ তাইৰ জন্ম হৈছিল গোলাঘাট জিলাৰ এখন অতি ভিতৰুৱা গাঁৱত, যিখনৰ নাম বাৰমুখীয়া। বক্সিঙৰ পৰা আৰম্ভ কৰি অন্যান্য খেলা ধূলাটো দূৰৰে কথা, দৈনিক সাধাৰণ প্ৰয়োজনবোৰৰ বাবেও সেই গাঁৱৰ মানুহে কৰিবলগীয়া হৈছিল অতিকে কষ্ট। গাঁৱৰ অন্যান্য মানুহৰ কথা বাদ দি আমি যদি কেৱল লাভলীনাৰ কথা কওঁ, তেন্তে লাভলীনাই কয় যে যেতিয়া তাই সপোন দেখিছিল এগৰাকী বক্সাৰ হোৱাৰ, এবেলা খাই অন্য বেলা খাবলৈ চিন্তা কৰিব লাগিছিল তাইৰ পৰিয়ালে, আৰু সেই সময়ত খেলা ধূলাৰ কথা। নিশ্চিতভাৱে সাধাৰণতেই এয়া সেই সময়ত সমগ্ৰ গাঁওবাসীৰ বাবেই আছিল হাস্যকৰ। কিন্তু তথাপিও লাভলীনাৰ পিতৃ মাতৃ এৰি নিদিলে চেষ্টা, এৰি নিদিলে সপোন দেখিবলৈ, আৰু এৰি নিদিলে লাভলীনাহঁতক সপোন দেখুৱাবলৈ। যিহেতু সৰুৰে পৰাই লাভলীনাহঁতৰ খেলা ধূলাৰ আগ্ৰহ অতিকে বেছি আছিল, আৰু তেনেধৰণেই গঠন হৈছিল তাইৰ শৰীৰো, আৰু এইবাবেই স্কুল ট্ৰায়েলৰ সময়ত লাভলীনাই যোগ্যতা অৰ্জন কৰে সাব জুনিয়ৰ নেশ্যনেল শাখাত খেলিবৰ বাবে। এই খেলৰ পাছত লাভলীনাই সুবিধা পায় স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ গুৱাহাটীৰ চেণ্টাৰত বক্সিং শিকাৰ। প্ৰিয় বন্ধু, সমস্যা তেতিয়াও আছিল যেতিয়া লাভলীনাই মহম্মদ আলীৰ ফটোখন দেখি সপোন দেখিছিল, আৰু সমস্যা তেতিয়াও আহি পৰে যেতিয়া ঘৰৰ পৰা আঁতৰত গুৱাহাটীত থাকি লাভলীনাই বক্সিঙৰ প্ৰশিক্ষণ লোৱাৰ কথা আহি পৰে। সমাজৰ বিভিন্ন বাধাৰ পাছত লাভলীনাৰ পিতৃ মাতৃয়ে তাইক সম্পূৰ্ণৰূপে বিশ্বাস কৰে আৰু সেই ভিতৰুৱা গাঁওখনৰ পৰা তাইকো উলিয়াই দিয়ে গুৱাহাটীৰ দৰে এখন চহৰত প্ৰশিক্ষণৰ বাবে। প্ৰিয় বন্ধু, লাভলীনাৰ পিতৃ মাতৃৰ বাবে এয়া সহজ নাছিল, সেয়ে হয়তো লাভলীনাৰ সফলতাও সাধাৰণ নাছিল। গুৱাহাটীত প্ৰশিক্ষণ আৰম্ভ কৰাৰ পাছত লাভলীনাই এটাৰ পাছত এটা বহুকেইটা ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলত যোগদান কৰে, আৰু এই সময়তেই লাহেকৈ বীজ ৰোপণ কৰে অলিম্পিকত মেডেল জয় কৰাৰ। পিছে সেয়া তেতিয়াও বহু দূৰ আছিল লাভলীনাৰ বাবে, কাৰণ তাইৰ গাঁওখন আৰু গাঁওখনৰ সমস্যাবোৰৰ কথাটো ইতিমধ্যে কৈছোৱেই। এই সমস্যাবোৰৰ বাবেই হয়তো এবাৰ লাভলীনাৰ জীৱনত এক আচৰিত ঘটনা ঘটে। সেয়া সময় 2018 চন, কমনৱেলথ গেমছত খেলাৰ যোগ্যতা অৰ্জন কৰিছিল লাভলীনাই। কিন্তু আচৰিত কথাটো হ'ল, তাইৰ জীৱনৰ সেই গুৰুত্বপূৰ্ণ খেলখনলৈ নিৰ্বাচিত হোৱাৰ কথা তাই গমেই পোৱা নাছিল, আৰু খেলৰ দিন যেতিয়া অত্যন্ত ওচৰ চাপি আহিছিল আৰু এজন সাংবাদিকে তাইক তাইৰ সেই সফলতাৰ সাক্ষাৎকাৰৰ বাবে যেতিয়া ফোন কৰিছিল, তেতিয়াহে তাই অৱগত হয় সেই সফলতাৰ কথা। সেই সময়ত তাই হাঁহিবই নে কান্দিবই? এফালে কমনৱেলথৰ বাবে নিৰ্বাচিত হোৱাৰ আনন্দ,
আনহাতে খবৰটো নোপোৱাৰ কথাষাৰে চিন্তিত কৰিছিল তাইক। কিন্তু তথাপিও তাই আগবাঢ়ি যায় খেলিবলৈ আৰু হাজাৰ চিন্তাৰ মাজত বক্সিং ৰিঙত নিজকে সপি দিয়ে। কিন্তু তথাপিও কোৱাৰ্টাৰ ফাইনেলত পৰাজিত হ'বলগীয়া হয় তাই। এই ঘটনাই হয়তো তাইক নিৰাশ কৰিছিল, কিন্তু তথাপিও ইয়াৰ পাছতো হাৰ নামানিলে তাই আৰু নিশ্চিতভাৱে তাইৰ পিতৃ মাতৃয়েও। সমাজৰ পৰা আৰম্ভ কৰি হাজাৰ হাজাৰ সমস্যাৰ সৈতে যুঁজি তাই খেলি গ'ল আৰু এটা সময়ত সময় আহি পৰে ৱৰ্ল্ড বক্সিং চেম্পিয়নশ্বিপৰ। আৰু এইবাৰ কোনো ভুলকেই তাইক পৰাজিত কৰোৱাৰ সুবিধা তাই নিদিলে আৰু ব্ৰঞ্জৰে 2018 চনৰ সেই বক্সিং চেম্পিয়নশ্বিপত জিলিকি উঠে তাই আৰু বিশ্ব চেম্পিয়ন হোৱাৰ দিশে অগ্ৰসৰ হয় লাভলিনা আৰু তাইৰ পৰিয়াল। অৱশ্যে ইয়াৰ পাছত 2019 বৰ্ষতো বিশ্ব বক্সিং চেম্পিয়নশ্বিপত ব্ৰঞ্জ অৰ্জন কৰে লাভলিনাই। কিন্তু তথাপিও সোণৰ অপেক্ষা তেতিয়াও যুঁজি আছিল লাভলিনা। অৱশ্যে 2016 চনৰ পৰা 2020 বৰ্ষৰ এই সময়ছোৱাত ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বিভিন্ন খেলত লাভলিনাৰ যোগদান হয়। দেশৰ বাবে এটা চিনাকি নাম হৈ পৰে লাভলিনা। কিন্তু তথাপিও অলিম্পিকৰ সপোন তেতিয়াও তাইৰ বাবে এটা সপোনেই হৈ আছিল। সেই সপোন তাই জয় কৰিবৰ বাবে ইমানেই বেছি সংকল্পবদ্ধ আছিল যে সেই সপোন তাই কেতিয়াও পাহৰি নোযোৱাকৈ, কেতিয়াও মুচিব নোৱাৰাকৈ নিজৰ হাতত ইয়াক অংকন কৰিছিল আৰু কঠিনতকৈ কঠিন প্ৰশিক্ষণেৰে নিজকে সাজু কৰিছিল অলিম্পিকত সোণ বুটলাৰ বাবে। কষ্ট তাইৰ সফল হয় আৰু 2020ৰ এছিয়ান এণ্ড অচেনিয়া বক্সিং অলিম্পিক কোৱালিফায়াৰত জয়ী হৈ নিৰ্বাচিত হয় 2020ৰ টকিঅ' অলিম্পিকলৈ। যিহেতু আমি কৈছোঁৱেই যে প্ৰত্যেকটো মুহূৰ্ত কঠিন অনুশীলনৰ মাজেৰে পাৰ কৰাৰ পাছত যেতিয়া লাভলিনা গৈ তাইৰ সপোনৰ একেবাৰে ওচৰত উপনীত হয় তেতিয়াই কিছুমান অনাকাংক্ষিত ঘটনাই বেৰি ধৰে তাইক। প্ৰথমতেইতো কোভিডে বেৰি ধৰে গোটেই বিশ্ব, যি অনিশ্চয়তালৈ লৈ যায় 2020 চনৰ টকিঅ' অলিম্পিক। কিন্তু তথাপিও লাভলিনাই এৰি নিদিলে অনুশীলন আৰু কোভিডৰ সেই কঠিন পৰিস্থিতিৰ মাজতো আগবঢ়াই লৈ গ'ল নিজৰ কঠিন অনুশীলন। কিন্তু ইয়াৰ পাছত লাভলিনাৰ মাতৃৰ সময় আহি পৰে কিডনীৰ কঠিন অস্ত্ৰোপচাৰৰ। নিশ্চিতভাৱে কোভিডে নিৰাশ কৰিছিল সকলোকে সেই সময়ত লাভলিনাৰ কঠিন অনুশীলন, সেই সময়তে লাভলিনাৰ মাতৃ তেনে অস্ত্ৰোপচাৰ আৰু ইয়াৰ পাছতেই নিজেও কোভিডত আক্ৰান্ত হয় তেওঁ। পৰিস্থিতিয়ে অলিম্পিকৰ পূৰ্বে লাভলিনাক দুৰ্বল কৰি তোলাৰ যেন সম্পূৰ্ণ চেষ্টা কৰিছিল, কিন্তু এই সময়তো হাৰি নগ'ল লাভলিনা। প্ৰিয় বন্ধু, ইয়াতেই হয়তো আহি পৰে এজন সফল আৰু এজন বিফল মানুহৰ মাজৰ পাৰ্থক্যটো। এজন সাধাৰণ মানুহে হয়তো এই সময়ত পৰিস্থিতিক দুখ দিলে হয় আৰু হাজাৰ অজুহাতেৰে নিজকে সন্তুষ্ট কৰিবলৈ চেষ্টা কৰিলে হয়। আৰু এয়াই পাৰ্থক্য যিকোনো সাধাৰণ বিফল মানুহ আৰু লাভলিনাৰ মাজত। আৰু এই সকলোবোৰৰ সৈতে যুঁজি যেতিয়া অলিম্পিকৰ বাবে লাভলিনা বক্সিং ৰিঙত নামে তেতিয়া কি হয় আমি সকলোৱে জানো। প্ৰিয় বন্ধু, এটা সময়ত এসাঁজ খাবলৈ চিন্তা কৰা এই ছোৱালীজনী যাৰ নাম লাভলিনা, যি এযোৰ সাধাৰণ ট্ৰেক শ্বুটৰ বাবেও হাহাকাৰ কৰি ফুৰিবলগীয়া হৈছিল, এই ছোৱালীজনী হৈ পৰে ভাৰতৰ তৃতীয় অলিম্পিক বঁটা বিজয়ী বক্সাৰ আৰু অসমৰ প্ৰথম অলিম্পিক বিজয়ী। পিছে এতিয়াও শেষ হোৱা নাই লাভলিনাৰ কাহিনী, কাৰণ বৰ্তমানৰ এছিয়ান গেমছ আৰু 24ৰ অলিম্পিকৰ স্বৰ্ণ জয় কৰিবলৈ এতিয়াও বাকী লাভলিনাৰ। প্ৰিয় বন্ধু, যদি সমস্যাৰ কথা কওঁ তেতিয়াহ'লে খোৱা বোৱা বাট পথৰ পৰা আৰম্ভ কৰি এজনী ছোৱালী হিচাপে এখন অতি ভিতৰুৱা গাঁৱৰ পৰা ওলাই আহি অলিম্পিকৰ মঞ্চত মেডেল জয় কৰালৈ আমি কল্পনাও কৰিব নোৱাৰা হাজাৰ সমস্যাই বেৰি আছিল লাভলিনাৰ জীৱন। কিন্তু এইবোৰৰ সৈতে তাই যুঁজি পৰাজিত হৈ ইয়াৰ পৰা শিকি পুনৰ যুঁজি যি কৰিলে সেয়া সঁচাকৈ অনুকৰণীয় আৰু অনুপ্ৰাণিত কৰিব আমাক সকলোকে আমাৰ সপোন জয়ৰ ক্ষেত্ৰত, ঠিক সেই এক প্ৰেৰণাৰ দৰেই। এটি মুক্ত মনৰ সৈতে প্ৰত্যেকটো বাধাৰ সৈতে যুঁজি অভূতপূৰ্ব সফলতাৰ দিশত আগুৱাই যোৱা ক্ষণবোৰলৈ শুভকামনাৰে ধন্যবাদ।